গুৱাহাটীৰ পৰা ৰাষ্ট্ৰীয় ঘাইপথেৰে উত্তৰ পূবলৈ গৈ থাকোঁতে বিশ্ববিখ্যাত এক খৰ্গগড়ৰ কাজিৰঙা অভয়াৰণ্য পাৰ হৈ 350 কিলোমিটাৰ দূৰত্বত সৰু বল প্ৰাচীন জলধাৰাৰে শোভা কৰি থকা আহোম স্বৰ্গদেউসকলৰ মনোৰম ৰংপুৰ। প্ৰবাদ আছে, স্বৰ্গদেৱে পুখুৰীৰ পাৰত দেউল নিৰ্মাণ কৰি বিগ্ৰহ প্ৰতিষ্ঠা কৰিবলৈ সুদূৰ বিশ্বনাথৰ পৰা নাৱেৰে বিগ্ৰহ কঢ়িয়াই আনি কাৰেঙৰ ঈশান কোণত সাময়িকভাৱে চন্দ্ৰতাপ্তি ৰাখিলে। উপযুক্ত সময়ত মন্দিৰত প্ৰতিষ্ঠা কৰিবলৈ বিগ্ৰহ তুলি আনিবলৈ কৰা ব্যৱস্থা সকলো বিফল হ'ল। বিগ্ৰহ লৰচৰি কৰিব নোৱাৰি। পুৰোহিতসকলে অশুভ অনুমান কৰি সেইদিনাৰ প্ৰতিষ্ঠা উৎসৱ স্থগিত ৰখাৰ সিদ্ধান্ত ল'লে। ৰাতিলৈ স্বৰ্গদেউ স্বপ্নদৃষ্ট হ'ল। স্বয়ং ভোলানাথে দেখা দি ক'লে, মই ৰংগনাথ, মই ইয়াতে থাকি নগৰৰ ৰং চাই থাকিম, মোক ইয়াৰ পৰা তুলিবলৈ চেষ্টা নকৰিবা। স্বৰ্গদেৱে ক'লে, মইতো আপোনাক প্ৰতিষ্ঠা কৰিবলৈ পুখুৰীৰ পাৰত দৌল নিৰ্মাণ কৰি থৈছোঁ। ৰংগনাথ শিৱই পুনৰ ক'লে, কিছুদিন পিছত মই মুক্তিনাথ ৰূপে ওচৰতে স্বয়ম্ভু অৱতাৰ হ'ম, তেতিয়া মোক দৌল পুখুৰী সজাই দিবা। স্বৰ্গদেউৰ নিৰ্দেশমতে বিগ্ৰহ আনি থোৱা ঠাইতে ৰংগনাথ শিৱদৌল নিৰ্মাণ কৰিলে। ৰংগনাথে ৰং ৰহস্য দৰ্শন কৰি থাকে বুলিয়েই নগৰৰ নাম হ'ল ৰংপুৰ। নগৰৰ মাজভাগত অৱস্থিত জয়মতীৰ স্মৃতি বিৰজিত বিশাল জয়সাগৰ পুখুৰী, পুখুৰীৰ পাৰ শুৱনি কৰি জয়দৌল। উঠি যোৱা শিলামূৰ্তিবোৰৰ শাৰীবোৰে দৰ্শকক যেন মনুষ্য লোকৰ পৰা লাহে লাহে দেৱলোকলৈ তুলি নিয়ে। উট, বাঘ, সিংহ, হাতী, ঘোঁৰা, হৰিণা, বিভিন্ন অস্ত্ৰ শস্ত্ৰেৰে চিকাৰী আৰু ৰণুৱা মানুহ, কোচত কেঁচুৱালৈ অপেক্ষমান নাৰী মূৰ্তি,
তার উপরলৈ সাধক উপাসনাত যোগী, তার উপরলৈ দেব দেবীর বিচিত্র অলংকরণ। এই সকলো মিলি জয়দৌলর প্রাচীরতে যেন বিশ্ব মানবর উত্তরণ। শীতকালত সাগৰ সদৃশ জয়সাগৰ পুখুৰীত জাকে ডাকে যাযাবৰী ৰাজহংস শৰালি হাঁহাহি শুনিল জলৰাশিৰ শোভাবৰ্ধন কৰে। এই স্তম্ভৰ পৰা পশ্চিমৰ সামান্য নামনিলৈ বংগদেশৰ পৰা অহা আহোম স্বৰ্গদেৱে নিমন্ত্ৰণ কৰি অনা স্থপতি ঘনশ্যামুদ্দিন খনিকৰৰ ঘৰ, যাক নাতিগোহাঁইৰ দৌল বুলি জনা যায়। ঘৰৰ প্ৰাচীৰত টেৰাকোটাৰ বিচিত্ৰ অলংকৰণ। অসমীয়া টেৰাকোটা শিল্পৰ কেন্দ্ৰস্থল, অসমৰ পোড়ামাটিৰ ভাস্কৰ্য ইয়াৰ পৰাই যেন বিস্তৃত হৈ গৈছে। সিংহাসনত অৱস্থিত মহাৰাজ শিৱসিংহ, নানান দেৱ দেৱী, দা ডাঙৰীয়া, চৰাই, হোৰাত পানীলৈ যোৱা নাগিনী ছোৱালী, চিকাৰী মানুহ আৰু অসংখ্য বিধে বিধে ফুল লতাৰ বিচিত্ৰ সমাৱেশ। ৰংগনাথ মন্দিৰৰ দক্ষিণলৈ লগালগিকৈ মহাসতী জয়মতী কুঁৱৰীৰ মৈদাম, পুখুৰীৰ উত্তৰ পাৰে দিখৌ নৈ আৰু জয়সাগৰ, পুখুৰীৰ মধ্যস্থলত ঘনশ্যাম খনিকৰে বিস্ময়কৰ দক্ষতাৰে নিৰ্মাণ কৰা তলাতল ঘৰ, আহোম স্বৰ্গদেউসকলৰ শেষৰ কালৰ ৰাজপ্ৰসাদ। আহোম স্বৰ্গদেউসকলৰ ৰংপুৰৰ কাৰেং তলাতল ঘৰ, এসময়ত দলোপ হেন্দুল লোপ এই তলাতল ঘৰৰ সন্মুখত সদা জাগ্ৰতে বৰটোপৰ শবদত নগৰ আলোড়িত হৈ পৰিছে। স্বৰ্গদেৱৰ দেহৰক্ষী সৈন্য দলৰ আৰু অশ্বাৰোহী দলৰ পদধ্বনিত কাৰেঙৰ পদূলি সৰব হৈ পৰিছে। দৰ্শনাৰ্থী প্ৰজাগণৰ সন্মুখত ৰজা আহি থিয় হৈছিল কাৰেঙৰ খটখটিত। আজি নিস্তব্ধ নীৰৱ ভগ্ন প্ৰসাদত কেৱল জুলিৰ মাত।
আর্চৰ এপিথিয়েটাৰ বিশ্বৰ দ্বিতীয় আৰু এছিয়া মহাদেশৰ প্ৰথম ক্ৰীড়া উপভোগ কৰা ঐতিহাসিক মঞ্চ ৰংঘৰ। এদিন মহাৰজা হস্তীৰ পিঠিত উঠি পোনে পোনে এই দুখলপীয়া মঞ্চত উঠিছিল। তলত রূপহী পথারত সাত বিহুর খেল ধেমালি হয়েছিল, নাচিছিল রঙিলী রূপহী।